वै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्वै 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 नमो नमः। या देवी सर्वभूतेषु चेतनत्व विधीयते नमस्तस्वै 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 नमो नमः। कसम रोमेन, दुर्गा पूजा श्लोक तो इमान धुनिया के गाई सब, एक कोटी गिरवे तो कोना। अबे ये रोमेन होय बे, तो ठीक नहीं जाना नहीं की, हमारे हीरो होय बे। मैं कसम रोमेन, मैं तो भक्ति देख मैं पागल हो गया तुम्हें, पागल। मैं ये पागल हूँ तुम्हें। मुर्गा दुर्गा पूजा लगी थी बे, वहाँ का लिपा दुर्गा पूजा बंद हुआ था बे स्कूल, तो ठीक क्या बुझी पड़ना है बे। ओए नोटुन की बात तीन ही नहीं की कौन है? मैं तो पिस्टल ले जाऊँ, ये पिस्टल, सब क्या गुलिया मैं। मैं ये लाइस हूँ। मैं पिस्टल ले चुका बेलून ले चुका दाना दाना बेलून ला पाजे पास्ते के बेलून ला खेलो का ले चुके ये बार पूजा तमाम एंजॉय करी मी आवे ओए कुछ कुछ जो आप लेने से कौन आ रही है एक पाला पर सब मंडपत गई पिने पूजा करी मी आरु गान गाम दिगल दी पुरी दी पुरी पिने गाम शेरावली तेरा शेरा गया अपनी खून से नहलाले तेरा बेटा गया। अबे खिलाड़ी का खिलाड़ी गान तो गाई दीजिए तो ये बहुत भला ही रहती है मंदो। मैं तो पुत्ती पागल हूँ तो पागल। अरे जाना ना ये हाफ शूटी वैसे भला ही है मंदो। ना तो सब ने बगाव मतलब कि खबर दीजिए वे तो ये तो कोई बहुत भला भला पार्टी दीजिए वे तो चिंता ना करें वे साना कोई दिन दुख साना साना। ये सब वो तारा बादाम दे मैं भाल पाए तो खाए। मैं यू खाम बे मैं बिना बेबत मारो। अरे मैं यू खाम। अबे सबे मिली खाम बे टेंशन ना लो बे सबे मिली भी खाम बे छुट्टी हो दे बे सारी मंदिर और हम आज आज क्लास क्लास ना लो जाने पाई बे। अब आज जब क्लास ना लो बे जाके बाते मोहर कुटी हो जाओ बे बेल मनी कर बे ये सारा इधर नमस्कार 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 की है आज ही गुटे भी लगे इमान हाही माती ऐसे जे কিবা ভাল খবর আছে নেকি? স্যার কালিপা দুর্গা পূজার ছুটি হেতু কারণে মনটো খুব ভাল লাগি আছে। এবার আমি বহুত ফুর্তি করিম স্যার। স্যার আমি পিস্তল কিনে লৈছো। মই পিস্তল আর বেলুন কিনিছো স্যার। মই পিস্তল লৈছো স্যার। সুমে পিস্তল লৈছো যে কাক মরা প্ল্যান কৰিছা হে তোমালোকে? স্যার ইনে দুর্গা পূজার ফুটাম বুলি লৈছো আৰু। ভাল কথা ভাল কথা। আজি মই ক্লাস নলও। ঠিক আছে? अरे मु कथा किनि हेख तो होबो दिया मय आजि क्लास नलो किंतु तुमालोग कारणे दुर्गा पूजात करिबोलगिया जोंला होमवर्क आसे हे होमवर्क बिलाक तुमालोग के लइ लुआ। होमवर्क पूजा तो होमवर्क दिबो निकि? प्रथमते आमी अंक पर आरंभ करिम दे सार। किंतु अंक तो आमार टपा सार माने हेरी माने आमार सोना सा हे लय শর্মা স্যারে বেলেগ ক্লাসত গৈছে হেতু কাৰণে তোমালোকৰ কৰিবলগীয়া যোনখিনি হোমৱৰ্ক আছে সেই হোমৱৰ্কখিনি মোৰ হাতত দি গৈছে মই তোমালোকক কৈ দিলে হৈ যাব। মা কম বে টপাই কেতিয়া আমাৰ শান্তি নিদিব বে সদায় হোমৱৰ্ক নিদিলে হি শান্তি নাপায় বে। আবে অংক কৰি মই একদম ভাল নাপাও জাননে অংক কলংক ই কৰে ডংক। যোনদিনাখন আমাৰ ক্লাছৰ প্ৰত্যেকটা ল'ৰাৰ চুলি নাইকিয়া হ'ব নহয় প্ৰত্যেকটা ল'ৰা যেতিয়া টপা হ'ব নহয় তেতিয়াই ই শান্তি পাব জাননে। ই অংক কৰাই কৰাই আমাৰ চুলি তুলি চব শেষ কৰিছে জাননে। এতিয়া লিখা অংক চেপ্টাৰ ফ'ৰ চেপ্টাৰ ফাইভ চেপ্টাৰ ছিক্স চেপ্টাৰ ছেভেন আৰু চেপ্টাৰ এইট। এইটো হোমৱৰ্কে দিছেনে? পাঁচটা চেপ্টাৰ দিছে, পাঁচ দিন আমি ছুটিয়ে নাপাওঁ দেখোন। এতিয়া ইংলিছৰ হোমৱৰ্ক লেখা। স্যার ইংলিশ তো আমার টুপি পিনা স্যারে শিকাইছিল, আপনি কি হোমওয়ার্ক দিয়েছে স্যার? মই তোমালোকক কৈছিলে দেখোন যিমান কেজন শিক্ষক আছে গোটেই কেজন শিক্ষক বেলেগ বেলেগ ক্লাছত গৈছে আৰু যোনখিনি হোমওয়ার্ক আছে হোমওয়ার্ক বিলাক দুর্গা পূজাৰ কাৰণে হোমওয়ার্ক বিলাক দিছে। যিহেতু তোমালোকৰ আজি হাফ ছুটি গতিকে অকল এটাই ক্লাছ হ'ব সেই ক্লাছতে আমি গোটেইখিনি হোমওয়ার্ক বিলাক দি দিম বুলি ভাবিছোঁ। ঠিক আছে? এতিয়া হোমওয়ার্ক বিলাক টুকা তার মানে যোনটো হাফ ছুটি দি পিনে আমাক ফুচুলাবলৈ চেষ্টা কৰি আছে সেইটো চালনা
প্ৰতাৰণা আমাক ঠগিবলৈ চেষ্টা কৰি আছে। মৰ্টন খাব দিম বুলি কৈছে আৰু দূৰতে মৰ্টনৰ বৈৰামটো থৈ দিছে। ইংলিছৰ চেপ্টাৰ 6, 7, 8, 9, 10 গোটেইবিলাকৰ যিমান কোৱেশ্যনবিলাক আছে কোৱেশ্যনবিলাকৰ এনচাৰ কৰি আনিব দিছে। ঠিক আছে, যিমানখিনি প্ৰশ্ন আছে গোটেই প্ৰশ্নখিনি উত্তৰখিনি লিখি পিনে লৈ আহিবা। বিজ্ঞানৰ 7, 8, 9, 10 এই চেপ্টাৰ গিতাৰ যিমানখিনি প্ৰশ্ন আছে তাৰ উত্তৰখিনি লিখি লৈ আহিবা। হ'ব আৰু ছাৰ, আৰু ৰাম টাঙোন আমাৰ মূৰত নেমাৰিব। অঁ ছাৰ, এই নিষ্ঠুৰতা বন্ধ কৰক ছাৰ, আমি সহ্য কৰিব নোৱাৰিম আৰু। আৰে এতিয়া আৰম্ভ হৈছেহে, মূল লেচনবিলাক আছেই দেখোন বাকী। আবে কি কৈ আছে বে, এতিয়া আৰম্ভ হৈছে বুলি যদি কৈছে তেতিয়াহ'লে আৰু কিমান আছে, মা কৈছে বে মৰি যাম বে। ছাৰ ইমান হোমৱৰ্ক দিলে দেখোন আমি পূজাত ফুৰিবই নোৱাৰিম। অসমীয়াৰ 6, 7, 8, 9 নম্বৰ চেপ্টাৰৰ যোনখিনি প্ৰশ্ন আছে সেই প্ৰশ্নবিলাকৰ উত্তৰ লিখি আনিবা, আৰু তাৰ মাজত এটা পদ্য আছে, পদ্যটো যোনটো সাৰাংশ আছে সেই সাৰাংশটো লিখি লৈ আনিবা। ঠিক আছে, ই আমাক হোমৱৰ্ক দি আছে নে শাস্তি দি আছে বে? শাস্তি দিছে, শাস্তি। যোনখিনি প্ৰশ্ন আছে তাৰ উত্তৰখিনি লিখি লৈ আনিবা। আৰু হ'ব নিদিব ছাৰ, আমি আমাৰ মূৰটোৱে উঠাব নোৱাৰিম দেখোন গোটেই হোমৱৰ্ক কৰি কৰি। এবাৰ পূজাত কিমান প্লেন কৰিছিলোঁ, কিমান ফুৰিম বুলি ভাবিছিলোঁ, গোটেইবিলাক মণ্ডপত যাম, চবতে আশীৰ্বাদ ল'ম, চবতে প্ৰসাদ খাম, পিষ্টল ফুটাম, আৰু তাৰপিছত আইচক্ৰীম খাম, আৰু বাহিৰত চাও চাও খাম, ম'ম' খাম, চব প্লেন শেষ হৈ যাব। হোমৱৰ্কে যদি কৰি থাকিব লগা হয় তেতিয়াহ'লে পূজা বন্ধ দি কিবা লাভ আছে নেকি কচোন? আৰু এবাৰ নাৰ, মোৰ বহুত দুখ লাগি যাবে, এবাৰ পূজাত আমি একো কৰিব নোৱাৰিম বে, মোৰ বহুত দুখ লাগি যাবে। এবাৰ লেখা হিন্দীৰ 7, 8, আৰু 9 নম্বৰ চেপ্টাৰৰ যোনখিনি প্ৰশ্ন আছে তাৰ উত্তৰখিনি লিখি লৈ আনিব লাগিব। হ'ব ছাৰ, আৰু হোমৱৰ্ক নিদিব ছাৰ, আৰু আমি হোমৱৰ্ক কৰিব নোৱাৰোঁ ছাৰ। এটা কাম কৰক, স্কুলে খুলি দিয়ক, আমি স্কুলতে আহিম, আমাক দুৰ্গা পূজাৰ ছুটি নালাগে, আমি স্কুলতে আহিম, ইয়াতে পঢ়িম, ইয়াতে গোটেইখিনি হোমৱৰ্ক ক্লাছৱৰ্কৰ নিচিনা কৰিম, কিন্তু আমাক হোমৱৰ্ক নিদিব ছাৰ, দুৰ্গা পূজা আমাক ছুটি নালাগে ছাৰ। ইমান হোমৱৰ্কৰ বুজা লোৱাতকৈ স্কুলত অহাই ভাল। স্কুললৈ আহিলে গধূলি সময়ত 3টা বজাৰ পিছত ঘণ্টিটো যেতিয়া বাজিব ঘৰলৈতো যাব পাৰিম, হোমৱৰ্কখিনিতো ইয়াত হৈ যাব, বছ 3টা বজাৰ পিছত আমি ফুৰিব যাম তেতিয়া, তাতকৈ স্কুলে খোলা থাকক না।